Mormantic. Oh, honey. চৈধ্য দিনে অক্লান্ত যুদ্ধ করা দুই যোদ্ধা হৈ পৰিল মৃত্যুৰ শেতেলিত। নিজৰ জীৱনকো তুচ্ছ কৰি অহৰহ পালন কৰি গৈছিল নিজৰ দায়িত্ব। কিন্তু হঠাৎ হোৱা প্ৰচণ্ড বিস্ফোৰণে ক্ষণিকতে নুমুৱাই পেলালে দুই যোদ্ধাৰ জীৱন। মৃত্যুক আঁকোৱালি ললে দুৰ্লভ গগৈ আৰু তীৰ্থেশ্বৰ গোহাঁয়ে। কিমান ভয়াৱহ আছিল সেই মৃত্যু, অকল্পনীয় আৰু বৰ্ণনাতীত। বিস্ফোৰণৰ পাছতেই হঠাৎ সমগ্ৰ অঞ্চল আগুৰি ধৰিছিল জুইৰ লেলিহান শিখাই। সকলোৱে জীৱন বচাবৰ বাবে প্ৰাণে পণে দৌৰিছিল, তেওঁলোকো দৌৰিছিল। সন্মুখৰ বাটত আছিল দুখনকৈ গাড়ী, তেল বিয়পি পৰিছিল সমগ্ৰ অঞ্চলটোত। পাছে পাছে জুইয়ে খেদিছে আৰু তেওঁলোকে প্ৰাণ তাকি দৌৰিছে। তেওঁলোকৰ সন্মুখত জীৱন বচোৱাৰ বাবে কোনো পথেই নাছিল। জীৱন বচাবৰ বাবে কাষৰ পানীত জঁপিয়াই দিলে দুয়োগৰাকীয়ে, কিন্তু পানীটো দপদপাই জ্বলি উঠিছে জুই। তেলৰ বিয়পি থকা পানীত জ্বলি উঠা জুয়ে ক্ষণিকতে ভয়ংকৰ ৰূপ ধাৰণ কৰিলে। পিন্ধি থকা সাজযোৰ গাম বুটৰ বাবে সাঁতুৰিবলৈ অসুবিধা হোৱাত দুয়ো প্ৰাণ হেৰুৱালে সেই স্থানতে। নিজৰ সতীৰ্থক বচাব নোৱাৰি শোকত ভাগি পৰা এগৰাকী সহকৰ্মীৰ এই মৰ্মভেদী বৰ্ণনা। সকলোৱে ভাবিছিল তেওঁলোকৰ সতীৰ্থসকল কুশলে আছে। প্ৰচণ্ড জুইৰ বাবে চেদেলি ভেদেলি হৈ পৰিছিল সেই দলটো। চাৰিওফালে জুই, প্ৰচণ্ড তাপ, কেৱল বিকট শব্দ। নিশা 10 বজালৈকে কোনেও কোনো ধৰণৰ খবৰেই পোৱা নাছিল। কেৱল জুই নিয়ন্ত্ৰণ কৰাৰ চেষ্টা অব্যাহত ৰাখিছিল সকলোৱে। সকলো পৰিয়ালৰ মাজতো লাগিছিল হাহাকাৰ। নিশা পৰ্যন্ত কোনেও কাৰো সংসূত্ৰ লাভ কৰা নাছিল। অৱশেষত পুৱাৰ ভাগতহে আহিল সেই মৰ্মান্তিক খবৰটো। দুৰ্লভ গগৈৰ ঘৰখনত এতিয়া শোকাকুল পৰিৱেশ। কান্দোনত ভাগি পৰিছে সকলো। এটি কণমানিসহ দুৰ্লভ গগৈয়ে এৰি থৈ গ'ল পত্নী, পিতৃৰ লগতে আত্মীয় স্বজনক। প্ৰায় 4 মাহ পূৰ্বে বিয়োগ হৈছিল তেওঁৰ মাতৃৰ, এগৰাকী সুদক্ষ ফুটবলাৰ, এগৰাকী অক্লান্ত যোদ্ধাক হেৰুৱালে অসমবাসীয়ে। আনহাতে তীৰ্থেশ্বৰ গোহাঁইৰ ঘৰখনতো এতিয়া শোকাকুল পৰিৱেশ। অৱসৰৰ বাবে মাত্ৰ 3 বছৰ থকা এই ব্যক্তিজনেও 14 দিনে এগৰাকী যোদ্ধা হৈ সেৱা কৰি গৈছিল। কিন্তু হঠাৎ নিয়তিৰ কোলাত ধৰি পৰিল তীৰ্থেশ্বৰ গোহাঁয়ে। News Desk, Time 8.